নমস্কাৰ বন্ধুসকল, পোল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ যে চেনেলটো লাইক শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবা নতুন চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, আজি 32 নম্বৰ দিন ৰানিং। তো দেখিছে আপোনালোকে পোল্ট্ৰি মুৰ্গীবোৰ আপোনাক কেনেদৰে আছে। এতিয়া আকৌ মেডিচিন দিয়া নাই দিনত, আজি যোৱাকালি ৰাতি দিছিলোঁ প্ৰবায়ো। এইটো মানে আপোনাৰ লেট্ৰিনটো অলপ ঢিলা হৈছিলে, সিহঁতৰ ডাইজেষ্ট চিষ্টেমটো অলপ দুৰ্বল আছিল, তাৰ কাৰণে দিয়া গৈছে। এইটো 2 দিন দিম, যোৱাকালি দিছোঁ, আজিও দিম আজি ৰাতি। তো এইটো পাৰ 100 লিটাৰ পানীত 33 গ্ৰামকৈ দিছোঁ। তো তেনেদৰে মই 300 লিটাৰ পানী দিছিলোঁ, 100 গ্ৰাম কৰি দিছোঁ মই ৰাতিৰ পানীত। এইটো মেডিচিন 2 দিন দিলে আপোনাৰ এইটো কমপ্লেইনটো নাথাকে আৰু যিটো লেট্ৰিনৰ প্ৰব্লেমটো তো ঠিক হৈ যাব। তেতিয়া মানে ডাইজেষ্ট চিষ্টেমটো ভাল হ'ব, আপোনাৰ ফেপচিয়াৰটো ভাল আহিব। তো ফাৰ্মৰ কামটো মেক্সিমাম আপোনাৰ ফেপচিয়াৰ ওপৰতে নিৰ্ভৰ। ফেপচিয়াৰটো ভাল হ'লে তো আপোনাৰ ৰিজাল্ট ভাল হ'ব, পইচা ভাল পাব। ফেপচিয়াৰ মানে হ'ল আপোনাৰ ফিড কনজাম্পশ্যন ৰেচিঅ'। এইটো মানে কিমান দানা খাই পেলাই কিমানখিনি ওজন দিলে, এইটো ফেপচিয়াৰ বুলি কয় ফাৰ্মৰ ভাষাত। তো চব কোম্পানীৰে ফেপচিয়াৰ বেলেগ বেলেগ থাকে, দানা অনুপাত দানাটো বেলেগ হ'লে ফেপচিয়াৰো বেলেগ থাকে। দানা আপোনাৰ কোৱালিটিৰ ওপৰত কথা, চব দানা একে ৱেট নিদিয়ে মুৰ্গী। ভাল দানা থাকে, বেয়া দানা থাকে, আৰু কম ভিটামিন থকা দানা থাকে। তো তেনেকুৱা ধৰণৰ ভিটামিনটো কম থাকিলে আপোনাৰ ফেপচিয়াৰটো অলপ বাঢ়ি যায়, আৰু ভিটামিন বেছি থাকিলে দানাত ফেপচিয়াৰটো অলপ কম থাকে। ফেপচিয়াৰ কম থাকিলে আপোনাৰ লাভ, আৰু বেছি থাকিলে আপোনাৰ লোকচান হোৱাৰ চান্স থাকে মানে। বন্ধুসকল, তো পোল্ট্ৰি ফাৰ্মৰ আপোনাৰ কামখিনি মানে সৰুতে যেনেদৰে কৰিছিলোঁ, ডাঙৰ কামটো অলপ বেলেগ হয়। ডাঙৰ ইমান কাম নাথাকে, তথাপিও আপোনাৰ মেইন কথা ডাঙৰ আপোনাৰ লিটাৰটো, আপোনাৰ লিটাৰ মানে টুটো যিটো তলত পাৰি দিয়া হয়, এইটো আপোনাৰ ভালদৰে ৰাখিব পৰা চেষ্টা কৰাটো, সেইটো ভালে থাকিলে আপোনাৰ ডাঙৰত বেলেগ প্ৰব্লেম একো নাথাকে। সেইটো ৰেগুলাৰ ৰেকিং কৰিব লাগে, ৰেগুলাৰ, আৰু পাৰিলে দিনত 2 বাৰ কৰিব লাগে। মই এতিয়া 2 বাৰ কৰিব পৰা নাই, সময় মিলি নাহে, তো এবাৰ কৰি আছোঁ। তো তেনেকৈ কৰি পেলাই গেছটো কমাই আছোঁ, আৰু গেছটো কম থাকিলে আপোনাৰ ফিডিং ভালদৰে কৰিব আৰু ৱেইটটো আহিব। আজি 32 নম্বৰ দিনৰ মোটামুটি মোৰ আপোনাৰ 1600 1500 এনেকুৱা গ্ৰাম ওজন আহিব। তো ঠিকে আছে ওজন, দানা খোৱা হিচাপে। গৰম দিনত আজি 2 দিন অলপ ভাল বতৰ আছে, ঠাণ্ডা পাইছে অলপ, মুৰ্গীখিনি দেখিছে ধুনীয়াকৈ বহি আছে। নহ'লে কি হয়, আপোনাৰ গৰম থাকিলে একফালে গুচি যায়, মানে ৰ'দ একফালে পৰে কাৰণে একফালে আপোনাৰ মুৰ্গীখিনি গোটেই গুচি আহে। তো তেনেকৈ থকা নাই, আজি ধুনীয়াকৈ পূৰা বহলকৈ বহি আছে। এনেকৈ থাকিলে ভাল, কষ্ট কম পায়। তো বাকী ঠিকে আছে বন্ধুসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। যদি কিবা সুধিব লগা থাকে কমেণ্ট ছেকশ্যনত জনাব, আৰু ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ বন্ধুসকল, শেষলৈকে চোৱাৰ বাবে।